উত্তম মই দীক্ষিত শর্মা। এই মুহূর্তৰ সকলোতকৈ ডাঙৰ খবৰটো হ'ল যে পুনৰ মাথমাৰ মূল্য বৃদ্ধিৰ মাথমাৰ হ'বলৈ গৈ আছে আৰু EMI বৃদ্ধি পাব। আপুনি যি EMI ইমান দিনে দি আছিলে সেই EMI এতিয়া বৃদ্ধি পাব, কাৰণ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰি বৃদ্ধি কৰিছে ৰেপ' ৰেট। ৰেপ' ৰেট বৃদ্ধিৰ লগে লগে এতিয়া EMI ইয়াৰ প্ৰভাৱ দেখা পোৱা যাব আৰু বৰ্ধিত হ'ব আপোনাৰ EMI। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ, বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক দিব ওলাইছোঁ। পুনৰ মাধমাৰ বৃদ্ধি হ'ব আপোনাৰ EMI। ঋণৰ ধন আদায় দিবলৈ আপুনি দিব লাগিব অধিক টকা। RBI বৃদ্ধি কৰিলে ৰেপ' ৰেট। এমাহত দুবাৰকৈ ৰেপ' ৰেট বৃদ্ধি কৰিছে RBI। 0.50% বৃদ্ধি হ'ল ৰেপ' ৰেট। ইয়াৰ ফলত বৃদ্ধি পাব EMI। ৰিজাৰ্ভ বেংকৰ গভৰ্ণৰ শশীকান্ত দাসে ৰেপ' ৰেট বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। পূৰ্বৰ 4.40%ৰ পৰা বৃদ্ধি হ'ল এবাৰ ৰেপ' ৰেট। বৰ্ধিত ৰেপ' ৰেট 4.90% বৃদ্ধি। দেশত মূল্য বৃদ্ধিৰ বাবে ৰেপ' ৰেট বৃদ্ধিৰ সিদ্ধান্তৰ কথা দোহাৰিছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই। এই সিদ্ধান্তই প্ৰভাৱ পেলাব আপোনাৰ পকেটত, অৰ্থাৎ আপোনাৰ গাঁঠিৰ ধন আপুনি অধিক ব্যয় কৰিব লাগিব। পুনৰ জনতাৰ মূৰৰ ওপৰত ৰাম টাঙোন দিয়া হৈছে আৰু ৰেপ' ৰেট বৃদ্ধি কৰাৰ সিদ্ধান্ত RBIৰ, ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ। আৰু ৰেপ' ৰেট বৃদ্ধি হোৱাৰ লগে লগে আপোনাৰ যি EMI আছে সেয়া EMI বৃদ্ধি পাব, অৰ্থাৎ ঋণৰ ধন আদায় কৰিবলৈ যি মাহে মাহে আপুনি EMI দি থাকিব লাগে সেই EMI বৃদ্ধি পাব। আৰু ৰেপ' ৰেট বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই। দেশত বৰ্ধিত মূল্য বৃদ্ধিৰ বাবে এই সিদ্ধান্ত RBI, ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ। আপোনাৰ EMI বৃদ্ধি পাব। পুনৰ ৰাম টাঙোন, ৰেপ' ৰেট এমাহতে দুবাৰকৈ বৃদ্ধি কৰা হৈছে। ইয়াৰ পূৰ্বতে 4.40% আছিলে ৰেপ' ৰেট, এতিয়াৰ পৰা এই ৰেপ' ৰেট বৃদ্ধি হৈ 4.90% হ'ল, অৰ্থাৎ 0.90% বৃদ্ধি হৈছে ৰেপ' ৰেট যোৱা এটা মাহৰ ভিতৰত। আৰু ইয়াৰ প্ৰত্যক্ষ প্ৰভাৱ EMIত পৰিব, কাৰণ ৰেপ' ৰেট বৃদ্ধি হোৱাৰ লগে লগে EMIৰ বাবেও অধিক ধন আপুনি খৰচ কৰিব লাগিব। এমাহত দুবাৰকৈ RBIয়ে বৃদ্ধি কৰিছে ৰেপ' ৰেট। কিছু সময়ৰ পূৰ্বে RBI গভৰ্ণৰ জেনেৰেলে এক সংবাদমেল আয়োজন কৰি ৰেপ' ৰেট বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে, অৰ্থাৎ এই ৰেপ' ৰেট বৃদ্ধিৰ অৰ্থ হ'ল যে আপোনাৰ EMI বৃদ্ধি পাব। ঋণৰ যি ধন আপুনি লৈছিল সেয়া পৰিশোধৰ বাবে যি মাহে মাহে EMI আপুনি দি আছে সেই EMI এতিয়া বৃদ্ধি পাব, কাৰণ গভৰ্ণৰ জেনেৰেল অফ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ ফালৰ পৰা ৰেপ' ৰেট বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ইয়াৰ প্ৰত্যক্ষ প্ৰভাৱ পৰিব এতিয়া আপোনাৰ লোনৰ ধনৰ ওপৰত, অৰ্থাৎ EMI আপোনাৰ বৃদ্ধি পাব। ভাৰতৰ ৰিজাৰ্ভ বেংকৰ ফালৰ পৰা এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ৰেপ' ৰেট এমাহত দুবাৰকৈ বৃদ্ধি পাইছে, অৰ্থাৎ EMIৰ ধন যি আপুনি দি থাকিব লগা হৈছে, যি EMI দি থাকিব লগা হৈছে সেয়া এতিয়াৰে পৰা বৃদ্ধি পাব। আৰু ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ ফালৰ পৰা ৰেপ' ৰেট বৃদ্ধিৰ সিদ্ধান্ত 0.50% বৃদ্ধি হৈছে ৰেপ' ৰেট। পূৰ্বতে এই নিৰিখ আছিলে 4.40%, কিন্তু এতিয়া 50% বৃদ্ধি কৰাৰ লগে লগে এয়া হৈ গ'ল 4.90%। আৰু ইয়াৰ বৃদ্ধিৰ লগে লগে, অৰ্থাৎ
আপোনার ইএমআইৰ ওপৰত ইয়াৰ প্ৰত্যক্ষ প্ৰভাৱ পৰিব ৰামটাঙুন মূল্য বৃদ্ধি ৰামটাঙুনৰ মাজতে আন এক মাদমাৰ ইএমআই এতিয়াৰ পৰা আপোনাৰ বৃদ্ধি হ'ব